रूपकुवर ज्योतिप्रसाद अगरवाला অসমীয়া চলচ্চিত্ৰৰ কীৰ্তিস্বৰূপ এইগৰাকী মহান মনীষীৰ জন্ম হৈছিল ডিব্ৰুগড় জিলাৰ তামোলবাৰী চাহ বাগিচা 1903 চনৰ 17 জুন তাৰিখে। তেখেতৰ পিতৃৰ নাম আছিল পৰমানন্দ আগৰৱালা আৰু মাতৃ কিৰণময়ী আগৰৱালা। পত্নীৰ নাম আছিল দেৱজনী ভূঞা। তেখেতৰ দুজন পুত্ৰ সন্তান আৰু 5 গৰাকী কন্যা আছিল। তেখেতে তেখেতৰ শিক্ষা জীৱন অসম আৰু কলিকতাৰ বিভিন্ন ঠাইত গ্ৰহণ কৰিছিল। 1921 চনত তেখেত মেট্ৰিক পৰীক্ষাত উত্তীৰ্ণ হয়। তাৰ পিছতে তেওঁ উচ্চ শিক্ষাৰ বাবে কলিকতাতে থাকিবলৈ লৈছিল। তাৰ পিছত তেখেতে স্কটলেণ্ডলৈ যায় যদিও আধাতে শিক্ষা সমাপ্ত কৰি অসমলৈ উভতি আহে। আৰু উভতনি যাত্ৰাত তেখেতে জাৰ্মানীৰ UFA ষ্টুডিঅ'ত চলচ্চিত্ৰ নিৰ্মাণৰ প্ৰশিক্ষণ লৈছিল। তাৰ পিছত তেখেতে ভাৰতৰ স্বাধীনতা আন্দোলনত জঁপিয়াই পৰে আৰু 15 মাহৰ বাবে কাৰাবাস খাটিব লগা হৈছিল। ইয়াৰ পিছতে তেখেতে 1933 চনত ভোলাগুৰি চাহ বাগিচাত চিত্ৰগ্ৰহণ ষ্টুডিঅ' স্থাপন কৰি অসমীয়া প্ৰথমখন ছবি জয়মতীৰ চিত্ৰগ্ৰহণ কৰে আৰু 1935 চনৰ 10 মাৰ্চত অসমীয়া চলচ্চিত্ৰৰ ইতিহাসত নাম জিলিকাই ৰাখি জয়মতীয়ে শুভ মুক্তি লাভ কৰিছিল। অসমীয়া চলচ্চিত্ৰ ইতিহাসৰ দ্বিতীয়খন চলচ্চিত্ৰ ইন্দ্ৰমালতী নিৰ্মাণ কৰিছিল এইগৰাকী মহান মনীষীয়ে। ইন্দ্ৰমালতী নিৰ্মাণ কাল আছিল 1939 চন। তেখেতে অকল চলচ্চিত্ৰ নিৰ্মাণতে ব্যস্ত নাথাকি গল্প, উপন্যাস, কবিতা আৰু বিভিন্ন গ্ৰন্থৰ লগতে গীত ৰচনাও কৰিছিল। তেখেতৰ গল্পসমূহ হ'ল ৰূপহী, বগীতৰা, সোণতৰা, যুঁজাৰু, সোণটিৰ অভিমান, সন্ধ্যা, সতীৰ সোঁৱৰণী, শিলাকুটি, নীলাচৰা ইত্যাদি। তেখেতৰ একমাত্ৰ উপন্যাসখনৰ নাম আছিল আমাৰ গাঁও। তেখেতে ভালেকেইখন গ্ৰন্থও ৰচনা কৰিছিল। তেখেতৰ গ্ৰন্থসমূহ আছিল জ্যোতিধাৰা, চন্দ্ৰকুমাৰ আগৰৱালা, বেকগ্ৰাউণ্ড অৱ আছামিজ আৰ্কিটেকচাৰ। শিশুৰ বাবে তেখেতে বহুতো কবিতা ৰচনা কৰিছিল আৰু ইয়াৰ ভিতৰত উল্লেখযোগ্য কবিতা আছিল কম্পুৰ সপোন। অসমীয়া নাট্য সাহিত্যৰ ইতিহাসতো এইগৰাকী মহান মনীষীৰ নাম সদায় জিলিকি থাকিব। তেখেতৰ নাটকসমূহ হ'ল শোণিত কুঁৱৰী, কাৰেঙৰ লিগিৰি,
লভিতা, রূপালীন, নিমাতি কইনা, খনিকর, সোমপখিলী, কনকলতা, সুন্দর কোঁৱর। নাট রচনার উপরও তেখেতে বহুতো গীত রচনা করেছিল আর তেখেতর গীত সমূহক জ্যোতি সংগীত বলে পরবর্তী পর্যায়ত জনাজাত হয়েছিল। এইগৰাকী বিখ্যাত চলচ্চিত্র নির্মাতা, গীতিকার, সুরকার জ্যোতিপ্রসাদ আগরওয়ালাক ভারত সরকারে সন্মান জানাই 2004 চনত এটি ডাক টিকট মুক্তি করে। অসমীয়া চলচ্চিত্রর জনক, বহুকেইখন নাটকর স্রষ্টা, বহুকেইটা গীতর স্রষ্টা জ্যোতিপ্রসাদ আগরওয়ালাদেবর 1951 চনের 17 জানুয়ারি তারিখে দুরারোগ্য কর্কট রোগত আক্রান্ত হয়ে দেহাবসান হয়। এইগৰাকী মহান মনীষীর মৃত্যুদিনটো সমগ্র অসমবাসীয়ে শিল্পী দিবস হিসাবে পালন করে আহিছে। আজির এই তেখেতর পবিত্র মৃত্যুতিথিত আমার তরফৰ পৰাও তেখেতলৈ জনালো গভীর শ্রদ্ধাঞ্জলি। তেখেত সদায় আমার মাজত অমর হয়ে জিলিকি রোগ যুগ যুগান্তরলৈ।